এই মাজত মই এতিয়া ভিডিও বনাই আছো আৰু মানে একদম পুরো আমাৰ গাঁৱৰ পথাৰত মানে পানীয়ে পানী আৰু আহিলো আৰু পথাৰত আপোনালোকক পানী দেখাম বুলি কৈছো নহয় একদম সাগৰৰ নিচিনা পানী হৈ আছে আপুনি জেনেই চাব পানীয়ে পানী আৰু পুঠি মাছে কাই মাছে একদম মানে জালে জালে লাগি আছে কি কম আৰু পানী কেতিয়া কমিব কি ক'ব আৰু পানীত মাছ ধৰি আছে